প্ৰিয় দৰ্শকসকল, আজি মই আপোনালোকলৈ লৈ আহিছোঁ চিজ ম'মৰ এটা বিশেষ ৰেচিপি। টেষ্টি আৰু ক্ৰিমি ম'ম' বনোৱাৰ কেইটামান টিপছ আজি আপোনালোকৰ আগত মই প্ৰকাশ কৰিম, যাৰ বিষয়ে হয়তো আপোনালোকে ইয়াৰ পূৰ্বে জনা নাছিলে। যিহেতু এতিয়া লকডাউন চলি আছে, যদি আপোনালোকে ঘৰতে ম'ম' প্ৰস্তুত কৰিব বিচাৰে তেন্তে এই ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট সহায় কৰিব। কাৰণ কম খৰচতে অতি সহজ উপায়েৰে কেনেদৰে আপোনালোকে ঘৰতে ম'ম' প্ৰস্তুত কৰিব পাৰিব সেয়া আপোনালোকক এই ভিডিঅ'টোৰ যোগে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। নমস্কাৰ, মই নিহা দত্ত। আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্ণালিজিমৰ পাকঘৰ। আহকচোন আজি ৰেচিপিটো আৰম্ভ কৰোঁ। আমি ইয়াত 3 কাপ ময়দা দিছোঁ আৰু নিমখ আন্দাজ মতে। আপোনালোকে ময়দাখিনি মথোঁতে এটা কথা মন কৰিব, ইয়াত যাতে ফ্ৰিজৰ ঠাণ্ডা পানীহে দিয়ে। এয়া আমি দিছোঁ ফ্ৰিজৰ ঠাণ্ডা পানী। বিভিন্নজনে হয়তো এই ময়দাখিনি মথোঁতে গৰম পানী দিয়ে, কিন্তু আপোনালোকে সেই ভুল নকৰিব। ফ্ৰিজৰ পানীয়ে মথা এটা মূল লাভালাভ আছে যে ম'ম'খিনি বনাওঁতে কেতিয়াও ফাটি নাযায়। মন কৰিব যাতে আপুনি মথা ময়দাখিনি যথেষ্ট টানো নহয়, যথেষ্ট কোমলো নহয়। এয়া আমাৰ প্ৰায় ময়দা হৈ গ'ল। এতিয়া আমি এয়া 10-15 মিনিটৰ কাৰণে কাপোৰে ঢাকি ফ্ৰিজত ৰাখিম। ম'মৰ মিশ্ৰণখিনি প্ৰস্তুত কৰিবৰ বাবে কণ ব্যৱহাৰ হ'ব বা গোমধান। সেয়া আমাৰ সৰু বাৰীখনতে আছে, সেয়াও আমি সংগ্ৰহ কৰিম আৰু তাৰ বাবে আমাৰ বন্ধাকবিও প্ৰয়োজন হ'ব, বন্ধাকবিও সংগ্ৰহ কৰিম। আজিৰ তাৰিখত প্ৰত্যেকৰে ঘৰত একোখনকৈ বাৰী থকাটো খুবেই প্ৰয়োজন, নহয়নে বাৰু? সেয়ে আমি আপোনালোকক প্ৰত্যেকটো ভিডিঅ'তে আমাৰ সৰু বাৰীখন দেখুৱাবলৈ যত্ন কৰোঁ, যাতে ইয়াৰ দ্বাৰা বিভিন্নজন অনুপ্ৰাণিত হ'ব পাৰে। আমি এতিয়া ম'মৰ ভিতৰত দিয়া মিশ্ৰণখিনি প্ৰস্তুত কৰি লওঁ। আহকচোন। আমি প্ৰথমতে ইয়াত এচামুচ বাটাৰ দিছোঁ। বাটাৰ দিলে ম'মৰ ভিতৰত মিশ্ৰণখিনি অতি সুন্দৰ গোন্ধ আহিব। এয়া কেঁচা জলকীয়া 2টা কাটি দিছোঁ। এতিয়া আমি ইয়াত গুচাই লোৱা গোমধানৰ 20টামান ফুটা দি দিম। এইখিনি আমি অলপকৈ কুটি লৈছোঁ, আপোনালোকে মিক্সিটো দি ল'ব পাৰে। ই ম'ম'খিনিক অতি সোৱাদযুক্ত কৰাত যথেষ্ট সহায় কৰে। এয়া পাতলকৈ কুটি লোৱা কবি, ইয়াত প্ৰায় 2 কাপ আছে। এইখিনি এতিয়া আমি তাৰ ওপৰত দি দিম। নিমখ আধা চামুচ দিছোঁ, জালুক গুড়ি আধা চামুচ দিছোঁ। এইখিনি আমি 2-3 মিনিটৰ কাৰণে এনেদৰে হিলাই ল'ম অলপমান, আৰু ইয়াত অকণমান কেঁচা নিচিনা হৈ থাকিলেও কোনো আপত্তি নাই। এইখিনি আমাৰ প্ৰায় হৈ গ'ল। এতিয়া আমি এইখিনি ঠাণ্ডা কৰিবলৈ দিওঁ। আপোনালোকক জনাই দিব বিচাৰোঁ যেন বাটাৰ দিয়াৰ বাবে ইয়াত বহুত ধুনীয়া গোন্ধও আহিছে আৰু ষ্টাফখিনিও বহুত সুন্দৰ হৈছে। ষ্টাফখিনি আমাৰ এয়া ঠাণ্ডা হ'ল। ইয়াৰ ওপৰত আমি এতিয়া পিহনাৰে চীজখিনি পিচি দিম। আমি এয়া চীজৰ 4টা কিউব লৈছোঁ। আপোনালোকে চীজখিনি পিছাৰ আগতে এটা কথা মনত ৰাখিব যে এই ষ্টাফখিনি একেবাৰে ঠাণ্ডা অৱস্থাত থাকে। এনেদৰে মিহিকৈ পিহি দিব। এই চীজখিনিয়ে ম'মলৈ লৈ আহিব এটা ক্ৰিমি টেষ্ট। চীজখিনি ইতিমধ্যে পিছা হৈ গ'ল। এতিয়া আমি ইয়াত সুন্দৰকৈ মিলাই দিম। এতিয়া প্ৰায় 10 মিনিটৰ পিছত ময়দাখিনি ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ। আমি ময়দাখিনি এনেদৰে ৰোল বনাই লৈছোঁ আৰু চুৰিয়েদি ইয়াক আমি সমান সমান চাইজত কাটি ল'ম। হাতেদিও আপোনালোকে ছিঙিব পাৰে, চুৰিয়েদি কাটিলে সমান সমান চাইজৰ হয়, সেইটো কাৰণে মই চুৰি ব্যৱহাৰ কৰিছোঁ। তাৰপিছত আমি এনেদৰে গোল কৰি ময়দাখিনি এজেগাত জমা কৰি যাম। বেলোতে এটা কথা মন কৰিব যাতে কিনাৰবোৰ একেবাৰে পাতল হয়। কিনাৰবোৰ যদি ডাঠ হৈ থাকে তেন্তে ম'মৰ জইণ্টবোৰ হয়তো ভালদৰে নিসিজিবও পাৰে। সেয়ে পুৰিখিনি বনাওঁতে আপোনালোকে সেইটো কথা ভালদৰে মন দিব। আমি এতিয়া পুৰিখিনিত ষ্টাফখিনি ভৰাই যাম। এইসমূহ চিল কৰা বিভিন্ন প্ৰক্ৰিয়া আছে, আপোনালোকক আজি আমি দেখুৱাম 2টা প্ৰক্ৰিয়া। এইটো হৈছে প্ৰথমটো প্ৰক্ৰিয়া। আমি ম'ম'সমূহ কেনেদৰে চিল কৰিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো ভালদৰে মন কৰক। এতিয়া আহোঁ দ্বিতীয়টো প্ৰক্ৰিয়ালৈ। আপোনালোকে ভিডিঅ'টো ভালদৰে মন কৰিলেই অনায়াসে ম'ম'খিনি চিল কৰিব পাৰিব।
একেবাৰে সহজ। চক আমি কম সময়ৰ ভিতৰতে কেইবাটাও ম'ম' চিল কৰিলোঁ। আমি এতিয়া ম'ম' বনোৱা ষ্টিমাৰত এনেদৰে ৰিফাইন তেল সানি ল'ম যাতে ম'ম'খিনি সিজাওঁতে লাগি নধৰে। যিসকলৰ ষ্টিমাৰ নাই, এটাৰ পাত্ৰত গৰম পানী কৰি তাৰ ওপৰত চালনী এখন দি ৰিফাইন তেল সানি তাত ম'ম' প্ৰস্তুত কৰিব পাৰিব। আমাৰ ঘৰত প্ৰায় ম'ম' খায়ে থকা হয়, সেইবাবে এনেকুৱা এটা ষ্টিমাৰ আনি থোৱা আছে। এতিয়া আমি ম'ম'খিনি এটা এটাকৈ এনেদৰে দি যাম। মই এই গেছত পানীখিনি উতলিব দিছোঁ। এতিয়া মানে পানীখিনি উতলি আছে। এতিয়া মই এইখিনি ম'ম'খিনি ইয়াৰ ওপৰত দি দিম। গেছটো মিডিয়ামত দি আমি ম'ম'খিনি 15 বা 20 মিনিটলৈকে ঢাকি ৰাখিম যাতে ম'ম'খিনি ভালদৰে সিজি উঠে। এয়া আমাৰ ম'ম' ৰেডি হৈ গ'ল। এতিয়া আমি গৰমে গৰমে পৰিৱেশন কৰিব পাৰিম। এয়া আমাৰ ম'ম' প্ৰস্তুত হৈ গ'ল। এতিয়া আমি ইয়াত চাটনি ল'ম। একদম বহুত ধুনীয়া গোন্ধ আহিছে, একদম পুৰা ৰেষ্টুৰেণ্ট টাইপৰ। এয়া একদম খুব সুন্দৰ হৈছে খাবলৈ। এয়া ধুনীয়াকৈ মিলি গৈছে, খুব ধুনীয়া হৈছে খাবলৈ, খুবেই টেষ্টি। চাটনিটো খুবেই টেষ্টি হৈছে। ম'ম'টোক অধিক টেষ্টি কৰাত ইয়াৰ চাটনিটোৰ বিশেষ অৰিহণা আছে। এই ভিডিঅ'টো অধিক দীঘল হ'ব বুলি ভাবিয়েই চাটনিৰ ৰেচিপিটো আপোনালোকৰ আগত আজি প্ৰকাশ নকৰিলোঁ। অহাটো ভিডিঅ'ত চাটনিৰ ৰেচিপিটো লৈ আপোনালোকৰ মাজত আহি আছোঁ। আমাৰ ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত জনাব। আৰু যদি আপোনালোকৰ হাতত কিবা ৰেচিপি আছে আমাৰ যদি শিতানত প্ৰকাশ কৰিব বিচাৰে সেয়াও কমেণ্ট বক্সত জনাব। আমি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। আজিলৈ আহিছোঁ, ধন্যবাদ।